মই যুক্তি বিশ্বাসঘাত কৰাত কৈছ পুত্ৰ মই যুক্তি বিশ্বাসঘাত কৰিলো তোমাৰ লগত নিবান দিলাম সুন্দৰী থাকোঁতে সৰস্বতী পূজা কুৎসিত মাৰিব লাগে কিয় বিবাহ সরস্বতী কি কুৎসিত নারী তোক পুরে ফেলে পুত্র কোনেও ক'ব নালাগে মূৰ্তি সৰস্বতী নিজে আহিবি তোৰ কথা ব্যক্ত কৰিলে মোৰ চকু অন্ধ নহয় মাতৃ তই তই ভুল বুঝিছা সরস্বতী কুৎসিত নারী রহন পুত্র সরস্বতী কুৎসিত নারী রহন সরস্বতী সমান রূপবতী গুণবতী অন্য কোনো নারী নাই এই পৃথিবী তুমি মোক ভীষণ প্ৰতাৰণা কৰিছা মই জানিব পাৰিছো য'ত যিমানবিলাক সুন্দৰী আছে সকলোবিলাক তোমাৰেই নাছিল সৰস্বতী তোমাৰেই নাছিল মোৰ ভীষণ প্ৰতিজ্ঞা সত্যই কেতিয়াও দাসীক জ্ঞান নকৰা দাসীক বিয়া কৰালে মই চিৰদিন নাশ হৈ থাকিব লাগিব মোৰ কোনো দাগ দাখি নাই তই ভুল বুজিছ পুত্ৰ তই মিঠা ভুল নেজান পুত্ৰ মই একো নাজানো মাতৃ নিৰ্জনে মাথো নিষ্কৰ্তব্য শুনা মাতৃ মোৰ ভীষণ প্ৰতিজ্ঞা মই দাসীক বিয়া নকৰা মইতো তোমাৰ গৰ্ভজাত সন্তান তুমি স্বাৰ্থ পূৰণ কৰিবলৈ মোক স্বজন কৰিছিলা তোমাকতো দেখিলে মোৰ মাতৃঘত নালাগে মই দাসীক বিয়া কৰাতকৈ তোমাক বিয়া কৰালেই সমস্ত গাঁৱত দাসী মোৰ হ'ব তই কোন মুখেৰে বাক্য কৰিলি উচ্চাৰণ পুত্ৰ হৈ মাতৃ বিবাহত প্ৰস্তাৱ দিয়া আটাৰ সপৃষ্ঠ মোৰ সন্মুখৰ পৰা তোক মই স্বজন কৰাটোৱেই মহাপাপ আছিল ডাঙৰ ভুল কৰিলা এতিয়া ভুলৰ প্ৰায়শ্চিত্ত কৰা পুত্ৰৰ ভাৱ পৰিহাৰ কৰি পত্নীৰ হিচাপে চিৰদিন মোৰ বুকুত জিৰণি লোৱা পাখিয়ে বিশ্বাস প্ৰদান কৰিবলৈ দৈত্যক প্ৰদান কৰিলে ইয়াৰ পৰিয়াল কিমান ভয়ংকৰ হ'ব পাৰে দুৰ্হ পাপিষ্ঠ মোৰ সন্মুখৰ পৰা বাৰে বাৰে দৈত্যৰ নাম উচ্চাৰণ কৰি মোক অপমান কৰিছ কোন কথাত সন্মুখ নিদিয়া তেন্তে মই তোমাক বলপূৰ্বক কৰি হ'লেও কৰণ কৰি লৈ যাম তোমাক কোনে ৰক্ষা কৰে মহালক্ষ্মী
প্রেমী চম্পা রক্ষা করো পূর্ণদাতা নাচিয়াছে যৌবন কয়লা আপুকে आसे सीधी सांपा आसे पाही ओ यारे नासिया से जो बोलता ना आँखों के गोरी তোমার প্রতি রক্ষা করিব না কোনো নয় এই হওয়া ফিরবে হরবে হরব রক্তে রক্তে